শেহতীয়াকৈ অসম দিৱসৰ শুভেচ্ছা জনাই আপোনালোকৰ বাবে আগবঢ়াইছো মোৰ এই ভিডিঅ'টো। হেল্লো এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰিছোঁ সকলো ভালে আছে আৰু ভালে থাকক সকলো। আৰু আজি চাওক, মই আছোঁ ইমান ধুনীয়া ঠাই এডোখৰ। এয়া হৈছে ঐতিহাসিক হাবুং। হাবুং হৈছে আহোমসকলৰ আচলতে দ্বিতীয় ৰাজধানী সেইবুলিয়ে জনা যায়। আৰু আজি ইয়াত চাবলৈ আহিলোঁ, ফুৰিবলৈ আহিলোঁ, ইমানেই বেছি ভাল লাগিছে। মই বোলো ভিডিঅ' এটা কৰি আপোনালোককো দেখুৱাওঁ। চাৰিওফালটো চাওক কিমান বেছি ডাঙৰ, আৰু এয়া বনাই থকা হৈছে নতুনকৈ। মই একদম সন্মুখৰ পৰা কৰি গোটেই শেষলৈকে যিমানডোখৰ ঠাই আছে গোটেইখিনি আপোনালোকে দেখুৱাবলৈ এবাৰ চেষ্টা কৰিম। চাই থাকক, ভিডিঅ'টো স্কিপ নকৰিব প্লিজ। ধেমাজি জিলাত অৱস্থিত হাবুংখন আহোমসকলৰ প্ৰথম ৰজা স্বৰ্গদেউ চুকাফাই, মানে চাওলুং চুকাফাই প্ৰতিষ্ঠা কৰিছিলে দ্বিতীয় ৰাজধানী হিচাপে। কিন্তু কালক্ৰমত কি হ'ল, ইয়াতে বহুত বেছি বানপানী আৰু মহামাৰীৰ কাৰণে মানে তেওঁ আঁতৰি গৈ পিনাই চৰাইদেউলৈ মানে যাবগৈলগীয়া হৈছিলে, তাতে ৰাজধানী পাতিছিলে। হাবুংখন আচলতে হৈছে এটা টাই ভেটি, এটা ভেটি আছে আৰু পিছলৈ মানে নামকৰণ কৰা হৈছিলে আচলতে হাবুং বুলি। প্ৰথমতে পোৱা গৈছিলে এটা ভেটি, আৰু ইয়াতে কিছুমান মৈদামো আছে, পিছে সেয়া আজি দেখি পাওঁ নাপাওঁ ঠিক নাই। ইয়াতে বহুত বেছি মানুহ আহে, আজি দেওবাৰ, আৰু দেখিছে আপোনালোকে চাৰিওফালে কিমান বেছি গাড়ী। খুব বেছি মান্যতা আছে, ইয়াতে যি মনৰ পৰা কামনা কৰা যায় সেয়া হৈ উঠে বুলি কোৱা, মানে ইয়াৰ ওচৰতে থকা দোকান বজাৰৰ পৰা আমি এতিয়া চাকি বন্তি লৈ লওঁ। ইয়াতে ধুনীয়াকৈ ব্যৱস্থা কৰা আছে আৰু ভিতৰৰ দেৱালয়ত গৈ আমি চাকি বন্তি সেয়া জ্বলাম। দুই কাষে ধুনীয়াকৈ গছ গছনি ৰুই থোৱা আছে, জেগাডোখৰ খুব বেছি ডাঙৰ। আৰু হাবুংখন হৈছে অসমৰ একমাত্ৰ এনেকুৱা ঠাই য'ত টাই ভাষাত আশীৰ্বাদ দিয়া হয় বুলি জনাজাত, আৰু লগতে একমাত্ৰ এনেকুৱা ঠাই য'ত দাম পূজা অনুষ্ঠিত কৰা হয়। অসমৰ একমাত্ৰ হাবুংখনে আছে য'ত দাম পূজা অনুষ্ঠিত কৰা হয়, আৰু এয়া চাওক মূল তোৰণভাগ, সেই তেতিয়াই নিৰ্মাণ কৰা 1300 কিবা খ্ৰীষ্টাব্দতে নিৰ্মাণ। আৰু আপোনালোকে দেখিছে সন্মুখত কিমান বেছি মানুহ। এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু চাওঁ, আৰু চৌপাশটো চাওক কিমান বেছি ডাঙৰ। আৰু এতিয়া মেইন দেৱালৰ পৰা ওলাই আহিছে এইখিনি মানুহ, আমি ইয়াতে গৈ এতিয়া শাৰী পাতিব লাগিব আৰু চাকি ধূপ জ্বলাব লাগিব। আৰু সকলোৱে ইয়াতে পৰম্পৰাগত সাজপাৰ পৰিধান কৰি অহা দেখা গৈছে, লগতে যিসকলে আশীৰ্বাদ দিয়ে তেওঁলোকৰ সাজপাৰ দেখিলেও খুব বেছি ধুনীয়া লাগিব। মই দেখুৱাম আপোনালোকক, এতিয়া আমি আশীৰ্বাদ লওঁ আৰু যি টাই ভাষাত আশীৰ্বাদ দিয়া হয় ইয়াতে সেয়া আপোনালোকক এবাৰ মই শুনো। আৰু এবাৰ মুখ্যমন্ত্ৰী যেতিয়া সৰ্বানন্দ সোণোৱাল হৈ আছিলে, তেওঁ তেতিয়া ইয়াৰ মেডাম মেফিৰ এটা অনুষ্ঠানৰ কাৰণে আহিছিলে, আৰু তেতিয়া তেওঁৰ হেলিকপ্টাৰখন বোলে ইয়াৰ পৰা ঘূৰি যাওঁতে, মানে হেলিকপ্টাৰখন ইয়াৰ পৰা উৰি যোৱা নাছিলে, মানে চলা নাছিলে, ওপৰলৈ এবাৰ যায় আৰু তললৈ এবাৰ আহে তেনেকুৱা ঠিক হৈ আছিলে। তাৰপিছত বহুত সময় তেনেকুৱা হোৱাৰ পিছত তেওঁ ইয়াতে আকৌ আশীৰ্বাদ লৈছিলে যে কিবা ভুল হৈ আছে যদি ক্ষমা কৰি দিয়ক বুলি, আৰু ভকতসকলেও আশীৰ্বাদ দিয়াৰ পিছত সুকলমে তেওঁ উভতি যাব পাৰিছিলে। আচলতে আমি নিউজত পাইছিলোঁ, কিমান সঁচা মিছা সেয়া নাজানো। আৰু ইয়াতে খুব খৰতকীয়াভাৱে নিৰ্মাণ কাৰ্যসমূহ চলি থকা হৈছে, আৰু সোনকালে হৈ উঠক চবৰে, মানে পৰ্যটকসমূহ আহক চাওক, ভিৰ কৰক, আমি সেইটোৱে বিচাৰিম। আৰু যোনে এতিয়ালৈকে গম পোৱা নাই তেওঁলোকলৈও এই বাৰ্তা যাওক যে ইয়াতে এখন ৰাজধানী আছিলে আহোমৰ, আৰু সেই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। ইতিমধ্যে সকলোৱে গম পাইছে যিহেতু আগতকৈ ইয়াতে ভিৰ ভাৰবোৰ বহুত বেছি বাঢ়িছে, বহুত দূৰ দূৰৰ মানুহো এতিয়ালৈ ইয়ালৈ আহিবলৈ লৈছে, কিন্তু আৰু বেছি মানে জনাজাত হৈ পৰক সেইটোৱে বিচাৰিম। খুব ভাল লাগিলে জেগাডোখৰলৈ আহি, একদম মন পবিত্ৰ হৈ গ'ল। আপোনালোকে কোনোবা অহা নাই যদি ইয়ালৈ প্লিজ এবাৰ আহক। আৰু ইয়াতে হাঁহ কুকুৰা লৈ পিনে উৎসৰ্গা কৰি এটা ভোজ খোৱাৰো নিয়ম আছে, মানে খানা খোৱাৰ, হাঁহ কুকুৰাবোৰ আগবঢ়ায় তাৰপিছত ইয়াতে মানে ধুনীয়াকৈ বনাই মেলি খোৱাৰ এটা ব্যৱস্থা কৰি থোৱা হৈছে। চাইডে চাইডে গোটেই মানুহে খানা খায়ে আছে। আমি এতিয়া বাহিৰ ভাগলৈ ওলাই আহিলোঁ, আৰু ইয়াৰ সন্মুখতে এখন আছে পৰম্পৰাগত সাজপাৰৰ দোকান, মুগা পাটৰ বিভিন্ন ধৰণৰ কালেকশ্যনছ আপোনালোকে ইয়াতে পাব, মানে পৰম্পৰাগত যি সাজযোৰ সেইযোৰ আহোম ৰজাৰ দিনৰ, মানে স্বৰ্গদেউ, মানে চুকাফা হওক বা বিভিন্ন স্বৰ্গদেউ সকলোৱে মানে পিন্ধিছিলে আৰু। আৰু ইয়াতে ডাঙৰ সৰু সকলোৰে বাবে আছে, মই ল'ৰাৰ কাৰণে কিবা এটা বিচাৰি ফুৰিছোঁ, আৰু আপোনালোকে ইয়াৰ পৰা ইয়ালৈ আহিলে ক্ৰয় কৰি লৈ যাব পাৰিব। ল'ৰাৰ কাৰণে বিচাৰি ফাইনেলি পালোঁ এটা টুপি, টুপিখিনি ডাঙৰৰ কাৰণে আছে সৰুৰ কাৰণেও আছে, তাৰ দুখত পাই গ'লোঁ যিহেতু সেয়া লৈ ল'লোঁ।
খুব মৰম লাগিছে আসলে টুপিটো আর পিন্ধিলে ভাল লাগে কিমান কিছুমান অকেজন বিলাকত আর ঠাইডোখর আহিলে সঁচাকৈ খুব বেছি ভাল লাগিলে আপোনালোকে কেতিয়াবা আহা যদি আহিব পাৰিব ইয়াল আমি এটা আগবহৰ পৰা ঘূৰি আহি আছো আৰু এটা ভিডিওটো ইয়াতে সামৰো যদি ভিডিওটো ভাল পালে তেতিয়া প্লিজ লাইক শেয়ার করব আর সদায় কোয়ার্টারে কোনো প্রশ্ন যদি নতুন চ্যানেলে সাবস্ক্রাইব করলে না পারিবো।